আজি সাতত্ৰ সংগীত অভিনয় দিৱস উপলক্ষে ভাষণ জনাইছোঁ আৰু আজি এই আঠত্তৰ সংগীত অভিনয় দিৱসৰ বকতাপন দূৰ প্ৰধান শিক্ষক দিনটো বৈদেৱক আমি কৰিছোঁ তেখেতে আগবাঢ়ি আহিব লাগে মাননীয় ভদন গাঁৱৰ বয় বৃদ্ধ ব্যক্তিসকল বা বাইদেউসকল আৰু আজি উপস্থিত বাথৰ বিদ্যালয় প্ৰধান শিক্ষকৰ উপলক্ষে আজি বিদ্যালয় আমাৰ উপস্থিত ছাত্ৰ ছাত্ৰীসকল আজি এই বিদ্যালয় প্ৰধান শিক্ষকৰ নিৰ্দেশ মানে মই আজি সত্ততম উত্তৰ আগষ্টৰ প্ৰাৰ্থীখন আলোচন কৰিবলৈ দিওঁ আমাৰ আচলতে প্ৰত্যেক বছৰে পোন্ধৰ আগষ্ট ছাব্বিছ জানুৱাৰী আমি এই পতাকা আন্দোলন কৰোঁ মানে এই পতাকা আন্দোলন কৰাৰ কাৰণ হ'ল কি আমাৰ দেশ ভাৰতবৰ্ষ ব্ৰিটিছৰ তলত আছিল ব্ৰিটিছৰ ব্ৰিটিছৰ তলত আচলতে কাৰণে বহুতো গণ্যমান্য লোকে ব্ৰিটিছৰ তলত যেনেকৈ অত্যাচাৰ কৰিছিলে সেই অত্যাচাৰৰ পৰা ৰক্ষা পাবৰ কাৰণে আন্দোলন কৰিছিলে সেই আন্দোলন কৰিবৰ কাৰণে বহুত কষ্ট কৰিবলগা হৈছিলে তেনেদৰে কৰোঁতে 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 ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত আমাৰ ভাৰতে স্বাধীনতা লাভ কৰে স্বাধীনতা লাভ কৰাৰ পাছত সেই দিনটোৰ পৰাই এই পতাকাখন উত্তৰণ কৰিবলৈ হয় কাৰণ কেলৈ তাত বহুতো লোকে শ্বহীদ হৈছিলে সেই ছহিদসকলক আমি স্মৰণ কৰিয়েই আচলতে এই পোন্ধৰ আগষ্ট বা ছাব্বিছ জানুৱাৰী এনেকৈ সিহঁতক

দি এতিয়া পথাৰখিনি ঘূৰাই দিওঁ ডাঙৰ মানুহখিনি আকৌ